Hey friends, good evening. কি খবর আপোনালোকৰ? তো গুড ইভিনিং এটো কাৰণে কৰো কাৰণ 12টা 18 হৈ আছে, বেক কেমেৰা দি দেখাই আছে, তাৰ পিছত কথা যাওক 12টা 18 হৈ আছে। কালি যেহেতু 31 ডিসেম্বৰ আছিলে, তো পাৰ্টি চাৰ্টি ইয়াতে খোৱা হৈছিলে, সবে খাইছিলে, ভিডিঅ' বনাইছো দিম আপোনালোকক, কিন্তু তাৰ আগতে এই ভিডিঅ'টো যাব মোৰ। তো আপোনালোকে 31 ডিসেম্বৰ কেনেকৈ গ'ল আৰু নিউ ইয়েৰৰ প্ৰথম বছৰৰ প্ৰথম দিন প্ৰথম তাৰিখ কেনেকৈ গৈ আছে প্লিজ কমেণ্ট কৰিব। আৰু মোৰ পিনৰ পৰা চাহ লৈ আহিছোঁ কাৰণ মিঠা, তো মিঠা দি বছৰটো আৰম্ভ কৰিছোঁ। ৰাতিপুৱাৰ পৰা একো খোৱা নাই, তো চাহ লৈ গৈছোঁ আৰু ৰাতিপুৱা মানে ইমানেই কাম বাচন চাচন ঢেৰ বাচন চাচন লাগিছিলে, বাচন ধোৱা, তাৰপিছতে আকৌ সৰু ল'ৰা ছোৱালী চব গোটেই ঘৰ মাংসৰ হাত দি কিবা কিবি এনেকৈ য'ত ত'ত পৰি আছিলে, গোটেইখিনি মানে ভাল নালাগে ন, প্ৰথম বছৰটি এনেকৈ লেতেৰা পেতেৰা থাকিলে মানে গোটেইখিনি চাফ চিকুণ কৰি কিনে কি হয় চিকুণ কৰোঁতে সেই ৰাতিপুৱা, কিন্তু আজি উঠাটো দেৰি আৰু ৰাতি শোৱাত আমাৰ দেৰি, সেইটো কাৰণে আজি উঠাত দেৰি হৈছে। তো উঠিছোঁ মানে পোনে 8টাত, 8টা বজা নাছিলে, পোনে 8টা হৈ আছিলে তেতিয়া উঠিছোঁ। উঠি কিনে পটাপট কি কৰিলোঁ, কাম বন কৰোঁতে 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 এইবিলাক চাফ চিকুণ কৰোঁতে কাপোৰ কানি, যিহেতু কালি ল'ৰা স্কুল আছে তো সেইটো কাৰণে কাপোৰ ৰাতি মই তিয়াই কালিয়ে তিয়াই থৈছিলোঁ, নুধুলোঁ কালি। তো গোটেই কাপোৰ কানি ধুই মেলি পূজা পাঠ কৰি আজৰি হৈ এতিয়া আহিছোঁ। তো একচুৱেলি আজি দিনটো যিহেতু হেৰি আছে, তো মানে একচুৱেলি ভিডিঅ'টো মই বনাম বুলি ভাবিছিলোঁ ৰাতিপুৱাই, কিন্তু একদম সময় নহ'ল বনাবলৈ, একফালে যোৱাৰ কথা প্লেন আছিলে কিন্তু কেঞ্চেল হ'ল। তো এইটোৱে মানে ক'বলৈ আপোনালোকৰ ওচৰত আহিলোঁ, মোৰ ইউটিউবৰ অল মানে ফেমিলিক মোৰ পিনৰ পৰা হেপী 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 নিউ ইয়েৰ, আৰু আপোনালোকে ভালেই থাকক আৰু মোক ছাপোৰ্ট কৰক, মোৰ কাষতে থাকিব আৰু বেছি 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 মৰম ভালপোৱা দিব, এইটোৱে কামনা কৰিলোঁ আপোনালোকৰ পৰা। আৰু আপোনালোকৰ যেন বছৰটো ভালেই যাওক ভগৱানৰ ওচৰত, এইটোৱে প্ৰাৰ্থনা কৰিছোঁ আপোনালোকৰ যেন বছৰটো ভালে যাওক, ভালে কুশলে চবে নিজৰ ফেমিলিৰ লগত নিজে পৰিবাৰৰ লগত ভালকৈ এনজয় কৰক, এইখিনিয়ে মানে ক'বলৈ আহিলোঁ। তো এই ভিডিঅ'টো এতিয়াই পোষ্ট কৰিম মই,